পানি। এতিয়া মই গেছটো জ্বলালোঁ, জ্বলাই ইয়াতে মই পানীখিনি ঢালি দি দিম। তাৰপিছত মই চেনি দি দিম ইয়াতে একবাটি। তাৰপিছত এইটো মই চেনিটো বনাই ল'ম। এয়া মই চেনি পানীখিনিতে চেনি দি দিলোঁ, দি দি এতিয়া মই এইখিনি চেনিখিনি অলপ উতলিব দিম। ধুনীয়াকৈ ডাঠ ভালকে বনাই তাৰপিছতে মই কি বনাম চাই থাকিছোঁ আপোনালোকে। এয়া দেখিছে হৈ গ'ল, মই এনেকৈ চাইছোঁ তথাপি এৰি দিছে, ডাঠ ডাঠ হৈ গ'ল, আঠা আঠা হৈ গ'ল পূৰা। এতিয়া মই অকণমান ইয়াতে এয়া দি দিলোঁ লং, চৰি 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 এলআইচি কেইটামান দিলোঁ খুন্দি পেলাই, বহুত ধুনীয়া চেণ্ট হয় চেণ্টৰ কাৰণে। তাৰপিছত এতিয়া মই ইয়াতে পনীৰখিনি দি দিম। পনীৰখিনি সৰু সৰু পিচ কৰি কৰি এইখিনি মই ইয়াতে দি দিলোঁ। পনীৰ আপোনালোকে যেনেকৈ ষ্টাইলৰ কাটে কাটিব পাৰে, ডাঙৰ ষ্টাইলতো কাটিব পাৰে। আৰু মই এইখিনি এনেকৈ লৰাই লৰাই একদম একেবাৰে চেনিখিনি বগা নোহোৱালৈকে এনেকৈ লৰাই খাওঁ। লৰাই থাকোঁ, চেনি পানীটো শুকাই শুকাই একেবাৰে শেষ হৈ গ'ল, সন্ধিয়া হৈ গ'ল আৰু অকণমান আছে, একেবাৰে শুকাই যাব। তাৰপিছত মই বাতিতে উলিয়াই দিম, গতিকে হৈ গ'ল, হৈ গ'ল আৰু মোৰ ৰেচিপিটো, মিঠাইৰ ৰেচিপি হৈ গ'ল। এতিয়া মই বাতিটো, এয়া মোৰ পনীৰৰ খুৰমা হৈ গ'ল। আৰু এনেকৈ খুৰমা বনাই মই পনীৰৰ লগত বনাইছোঁ। আৰু আপোনালোকে এইটো ষ্টাইলতো কাটিব পাৰে আৰু এইটো ষ্টাইলতো কাটিব পাৰে, এইটো ডাঙৰ ষ্টাইলত, ইয়াতছে ডাঙৰ ষ্টাইলতো কাটি বনাব পাৰে আৰু সৰুকৈ বনাব পাৰে। হৈ গ'ল এইটো মোৰ পনীৰৰ ৰেচিপি। আৰু যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগে মিঠাইটো, তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব।